নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ ৰিচটাইমৰ এই বিশেষ স্বাস্থ্য সম্বন্ধীয় অনুষ্ঠানলৈ। আৰু দৰ্শকসকল, আজি আমি আহি উপস্থিত হৈছোঁ প্ৰতীক্ষা ডে কেয়াৰত। আমাৰ লগত আছে শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ পাৰ্থ প্ৰতিম বৰা। আৰু যিহেতু প্ৰত্যেকৰ এটা চিন্তাৰ বিষয় হৈ পৰিছে যে কৰোণাৰ তৃতীয়টো ঢৌ শিশুসকলৰ ক্ষেত্ৰত যথেষ্টখিনি সমস্যাৰ সৃষ্টি হ'ব, শিশুসকল আক্ৰান্ত হৈ পৰিব, এই সকলোখিনি যিটো আমাৰ মনত প্ৰশ্নৰ উদয় হৈছে প্ৰত্যেকজন অভিভাৱকৰ, এই সকলোখিনি কথা আমি আজি খুব সুন্দৰভাৱে আলোচনা কৰিম আৰু তাৰ প্ৰতিকাৰ কেনেধৰণে কৰিম এই সকলোখিনি কথা আমি জানিম। কাৰণ আমাৰ লগত যিহেতু আজি বিশেষজ্ঞ আছে, গতিকে আহক আমি তেখেতক আমাৰ এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাওঁ। নমস্কাৰ। গতিকে এই মুহূৰ্তত যিহেতু তৃতীয়টো ঢৌৰ কথা ওলাইছে আৰু এইবাৰ আমি প্ৰত্যেকজন অভিভাৱকে চিন্তাত পৰিছোঁ, কাৰণ তৃতীয়টো ঢৌৱে আটাইতকৈ বেছি যদি এফেক্ট কৰিব সেয়া শিশুসকলক, গতিকে আমি শিশুসকলক তৃতীয়টো ঢৌৰ পৰা কেনেকৈ বচাম? তৃতীয়টো ঢৌটো এটা আমাৰ এতিয়া এটা শংকা এটাহে যে আমি যিহেতু যিকোনো এটা ধৰণৰ ভাইৰেল ইনফেকশ্যন যদি হয় আৰু আগৰ যিবিলাক আমাৰ হিষ্টৰিকেলি যদি আমি চাওঁ, যিবিলাক আমি আগত দেখিছোঁ যে ভাইৰেল যিকোনো ভাইৰেল পেণ্ডেমিকবিলাকত সদায় ভাইৰেল ইনফেকশ্যনে দুটা বা তিনিটা ঢৌৰ মাজেৰে পাৰ হয়েই। আগৰ যিটো ফেমাছ স্পেনিছ ফ্লুৱে হওক বা যিটো আমাৰ চাৰ্চ ইনফেকশ্যন হওক, আগৰ সেইবিলাক ভাইৰেল ইনফেকশ্যনো কিন্তু দুই তিনিটা ঢৌৰ মাজেৰে পাৰ হৈ গৈছে। আৰু সেইটো হিচাপতেই এবাৰো ধৰা হৈছে যে আমি হয়তো যিহেতু এইটো ভাইৰাছটো এটা স্মাৰ্ট ভাইৰাছ, এই ভাইৰাছটো খুব সোনকালে খুব মিউটেশ্যন হৈ আছে, খুব চেঞ্জ হৈ আছে ভাইৰাছটো নিজেই। চ' হয়তো আমি ভাবিব পাৰোঁ যে হয়তো আমি তিনি নম্বৰ ঢৌ এটাৰ সন্মুখীন হ'ব পাৰোঁ। এতিয়াও আমি মানে সঠিক বা আমি ধৰি বান্ধি ক'ব নোৱাৰোঁ যে হ'বই, কিন্তু নহ'বৰ কাৰণে বা আমি যিখিনি আমি প্ৰথম ঢৌ আৰু দ্বিতীয় ঢৌৰ পৰা যিখিনি আমি শিক্ষা পালোঁ সেইখিনি যদি আমি ভালকৈ চাওঁ, আমি যদি দেখিছোঁ যে আমি প্ৰথম ঢৌত আমি দেখিলোঁ যে খুব ধুনীয়াকৈ বহুত বেছি আমাৰ মানে যদিও মানুহৰ কৰোণা পজিটিভ হৈছিলে কিন্তু ছিৰিয়াছ পেচেণ্ট বা খুব মৃত্যুৰ হাৰটো ইমান বেছি নাছিলে। কিন্তু দ্বিতীয়টো ঢৌত আমি দেখিলোঁ যে আমাৰ কম বয়সৰ মানুহৰ বেছিকৈ হ'ব ল'লে, প্লাছ যিখিনি এবাৰ ছিৰিয়াছনেছটো বাঢ়িলে বা এবাৰ মৃত্যুৰ হাৰটো আমি বেছি হোৱা দেখিলোঁ। সেইকাৰণে তৃতীয় ঢৌটোতো এনেকৈ আশা কৰা হৈছে, যিহেতু এইবাৰ আমাৰ যিখিনি 18 বছৰৰ পৰা এতিয়া অলমষ্ট 60+ মানুহখিনিৰ ভেকচিনেশ্যনটো কমপ্লিট হৈ যাব। চ' এইখিনি মানুহ আমাৰ যিটো আগত টাৰ্গেট আছিলে যে এৰাউণ্ড 70% যদি ইমিউনিটি পাই যায় তেতিয়াহ'লে এইখিনি পপুলেশ্যন আমাৰ ছেফ হৈ যাব। সেইকাৰণে এতিয়া আমাৰ বাচি থাকিলে কোন? শিশুখিনি বাচি থাকিলে যাৰ কোনো ভেকচিন নাই, যাৰ ইমিউন ছিষ্টেমটো যথেষ্টখিনি আগৰ বা ডাঙৰ তুলনাত উইক। সেইকাৰণে হয়তো আমি ভাবিছোঁ যে এইবাৰ যদি ভাইৰাছটো মিউটেট হয় তেতিয়াহ'লে আমাৰ শিশুখিনিয়ে চবতকৈ মানে খুব ইজিলি এফেক্টেড হ'ব পৰা এটা পপুলেশ্যন। কিন্তু তথাপিতো শিশুবিলাকৰ যথেষ্টখিনি ভাল কথাও আছে, যিটো আমি এই দুটা ঢৌতে যিটো দেখিছিলোঁ যে ফাৰ্ষ্ট ৱেভতে হওক বা ছেকেণ্ড ৱেভতে হওক, যদিও ফাৰ্ষ্ট ৱেভ বা ছেকেণ্ড ৱেভত 25% ইনক্ৰিজ হৈছে ইনফেক্টিভিটি ৰেট ইন চিলড্ৰেন, কিন্তু মৃত্যু হাৰ বা ছিৰিয়াছ ইলনেছেছ অকল 2% ল'ৰা ছোৱালীৰহে হৈছে। চ' সেইকাৰণে যদিও হয় মই ভাবোঁ যে ইমান ভয়াৱহ ৰূপ এটা নল'ব আৰু ল'ৰা ছোৱালী হ'লেও খুব মাইল্ড ডিজিজ বা এছিম্পটমেটিক হৈয়ে হয়তো পাৰ হৈ যাব। এই কথাখিনিৰ পৰাতো আমি এটা কথা গম পালোঁ যে কিছু হ'লেও অকণমান আমি সকাহ পাইছোঁ আপোনাৰ কথাখিনিৰ পৰা, কিন্তু তথাপি যেতিয়া প্ৰথমটো কৰোণাৰ ঢৌ আহিছিলে আমি সেইখিনি সময়ত যথেষ্ট সজাগ হৈছিলোঁ, সেইখিনি সময়তো আমি আপোনাৰ ওচৰত আহিছিলোঁ আৰু যথেষ্ট সজাগতাৰ কথা আমি দৰ্শকসকলক জনালোঁ। প্ৰথমটো ঢৌত যিমান আমাৰ এফেক্ট হৈছে তাতকৈ কিন্তু দ্বিতীয়টো ঢৌত আমি বহু আপোনজনক হেৰুৱালোঁ, সেইকাৰণে এইবাৰ আৰু এটা ভয় হৈছে যে তৃতীয়টো ঢৌ শিশুসকলৰ ক্ষেত্ৰত দেখা যাব, গতিকে তেওঁলোকক বচাবলৈ আমি কি উপায় অৱলম্বন কৰিম, তেওঁলোকৰ কাৰণে ভেকচিন কিবা আছে নে নাই, এই সকলোখিনি কথা প্ৰত্যেকজন ঘৰৰ প্ৰত্যেকজন অভিভাৱকে জানিব বিচাৰে, গতিকে সেই বিষয়ে কিছু কথা আপোনাক ইয়াত দুটা তিনিটা কথা থাকিব। প্ৰথম কথা হৈছে আমি প্ৰথমতকৈ দ্বিতীয় ঢৌটো ডেফিনেটলি আমাৰ কাৰণে খুব ভয়ানক আছিলে আৰু ভয়াৱহ হ'ল, যিটো আমি বহুতে চবেই প্ৰত্যেকজনে মই ভাবোঁ ঘৰৰ কাবাক নহয় কাবাক হেৰুৱাইছে, আপোনজনক হেৰুৱালে। দুটা কথাটো হৈছে এতিয়া যে শিশুৰ ক্ষেত্ৰত আমি যিটো আমাৰ এক্সপিৰিয়েঞ্চ প্ৰথম আৰু দ্বিতীয় ৱেভৰ পৰা তাত দেখা হৈছে যে আৰু যিখিনি আমি বেমাৰটোৰ বিষয়ে জানো বৰ্তমান, আমি জানো যে বেমাৰটোৱে আমাৰ শৰীৰত সোমাবৰ কাৰণে যিটো ৰিচেপ্টৰ লাগে তাক আমাৰ শৰীৰত বান খাবৰ কাৰণে যিটো ৰিচেপ্টৰ লাগে সেই ৰিচেপ্টৰটো আমাৰ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কম, যিটো আমি ACE ৰিচেপ্টৰ বুলি কওঁ, যিটো আমাৰ লাংজৰ এয়াৰৱেত সোমাবৰ কাৰণে লাগে, সেইটো ৰিচেপ্টৰ আমাৰ এয়াৰৱেত কম থাকে। সেইকাৰণে শিশুসকল স্পেচিয়েলি যিবিলাক 5 বছৰ তলৰ শিশু তেওঁলোকৰ নাথাকেই, সেইকাৰণে এওঁলোক এনেকুৱা শিশুবিলাকৰ ইউজুৱেলি চিম্পটমেটিক বা খুব ছিভিয়াৰ ডিজিজ নহয়। যিবোৰ আমাৰ ভয় কৰিবলগীয়া বয়সটো হৈছে আমাৰ এডলেচেণ্ট এজ গ্ৰুপটো, যিখিনি 9 বছৰৰ পৰা 16 বছৰ বয়সৰ বা 20 বছৰ তলৰ ল'ৰা ছোৱালী হ'ব, তেওঁলোকৰ ক্ষেত্ৰত হয়তো কিন্তু AC ৰিচেপ্টৰ্ছখিনি অলমষ্ট এডাল্টৰ নিচিনাই 9 বছৰৰ পৰা 20 বছৰ বয়সৰ ভিতৰত। দুই নম্বৰতে আমি যিটো যোৱা বছৰৰ যিটো চেৰো ছাৰ্ভাইলেঞ্চ ষ্টাডি য'ত আমি কিমানখিনি শতাংশ ল'ৰা ছোৱালী অলৰেডি হৈ গ'ল তাৰ অলৰেডি ষ্টাডি আমাৰ জুনলৈকে ওলাইছে, তাত দেখা হৈছে যে আমি এডাল্টৰ ক্ষেত্ৰত যিমানখিনি ইনফেকশ্যন ৰেট হৈছে
শিশুটো কিন্তু সিমানখিনি ইনফেকশ্যনেই হৈছে যোৱা বছৰ, অলমষ্ট 25.8% ল'ৰা ছোৱালীৰ ইনফেকশ্যন হৈ গৈছে যোৱা বছৰে। কিন্তু তাৰ পৰা দেখা হ'ল যে য'ত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 80% ল'ৰা ছোৱালীৰে মাইল্ড বা এছিম্পটমেটিক হৈ থাকিলে, কিন্তু এডাল্টৰ ক্ষেত্ৰত 40% ল'ৰা ছোৱালী মানুহে কিন্তু ছিভিয়াৰ বা মডাৰেট ডিজিজত ভুগিলে। কিন্তু আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কমকৈ হ'ল বেমাৰটো, যিহেতু আমাৰ নিজৰ এটা ইমিউন ছিষ্টেমটো ষ্ট্ৰং থাকে, ল'ৰা ছোৱালীৰ অন্য বেমাৰ আজাৰবোৰ কম থাকে, লিভাৰৰ বেমাৰ বা লাঙৰ বেমাৰবিলাক কম থাকে। অফক'ৰ্ছ যিবিলাক ল'ৰা ছোৱালীক কমৰবিডিটি বেছি, যেনেকৈ কোনোবা এজমেটিক বাচ্চা, কোনোবা কাৰোবাৰ কিডনী বেমাৰ থকা বাচ্চা, কাৰোবাৰ কেঞ্চাৰত ভুগিছে কিছুমান ল'ৰা ছোৱালী, এনেকুৱা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত হয়তো ইমিউনিটিটো উইক থকাৰ কাৰণে তেওঁলোকৰ মানে বেমাৰ হোৱাৰ সম্ভাৱনাটো বেছি থাকিব। যাৰ হাৰ্ট ডিজিজ আছে, যোৱা বছৰ আমি বহু হাৰ্ট ডিজিজ থকা ল'ৰা ছোৱালী আমি দেখিছোঁ যে ছিভিয়াৰ ৰোগত তেওঁলোক ভুগিছে। কিন্তু যিবোৰ ল'ৰা ছোৱালীৰ কোনো কমৰবিডিটি নাই, তেতিয়া সেনেকুৱা ক্ষেত্ৰত মই নাভাবোঁ যে ইমান ভয় কৰিবলগীয়া কথা থাকিব। এতিয়া আমি কেনেকৈ বচাই ৰাখিম? বচাই ৰাখিম বুলি ক'লে একমাত্ৰ কথাটো হৈছে, এতিয়া আমাৰ স্কুল বন্ধ, ল'ৰা ছোৱালী প্ৰায় ঘৰতে আছে, তো তেওঁলোকক বেমাৰটো কোনে আনি দিব? আমি দেউতাক বা মাকে আনি দিব লাগিব, পৰিবাৰৰ মানুহে আনি দিব লাগিব। চ' সেইকাৰণে আমি ভেকচিন পাইছোঁ বুলি আমি ক'ভিড প্ৰট'কলটো ভাঙি দিব নোৱাৰোঁ। আমি ক'ভিড প্ৰট'কলটো ষ্ট্ৰিক্টলি ফ'ল' কৰি থাকিব লাগিব, স্পেচিয়েলি মাস্ক পিন্ধা, ছ'চিয়েল গেডাৰিঙৰ পৰা নিজকে বচাই ৰখা, আৰু 3 নম্বৰতে আমি যিটো হেণ্ড চেনিটাইজেশ্যন বা ক্লিনলিনেছৰ কথা আহে, এইখিনি যদি আমি কণ্টিনিউৱাছলি ঘৰত মনিটৰ কৰি থাকোঁ, আৰু ঘৰত আমি ডাঙৰ হিচাপে আমি যদি মেইনটেইন কৰোঁ, আমি ঘৰৰ বাহিৰৰ পৰা অহাৰ পিছত হাত ভাত ধুওঁ, তাৰপিছত যদি শিশুটোৰ লগত খেলোঁ, কাপোৰ চাপোৰ খুলি গা চা ধুইহে যাতে শিশুটোৰ লগত মানে একেলগে আহোঁ, সেইটো হ'লেহে আমি দেখিম যে আমি ল'ৰা ছোৱালীক বচাব পাৰিম। আৰু তেওঁলোকৰ এতিয়া খোৱা বোৱাৰ ক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ কোনটো খাদ্যত বেছি জোৰ দিব লাগে যাৰ কাৰণে সিহঁতৰ প্ৰটিন বা যিখিনি পাবলগীয়া আছে সেইখিনিও পাওক, ডায়েটটোও ভাল হওক, লগতে আমি যাতে বেমাৰটোকো আঁতৰাই ৰাখিব পাৰোঁ? খোৱাৰ ক্ষেত্ৰত মানে এটা খুব কমন প্ৰশ্ন যিটো আমি সদায় প্ৰত্যেকজন দেউতাক মাকে আমাক সুধি থাকে, ইয়াত দুটা তিনিটা কথা। প্ৰথম কথা হৈছে, আমাৰ খোৱাৰ পৰা আমাৰ ইমিউনিটি বুষ্ট আপ হ'বনে নহয়। প্ৰথম কথা হৈছে, যিকোনো পুষ্টিকৰ আহাৰে ল'ৰা ছোৱালীক দিয়ক, এনেকুৱা কোনো স্পেচিয়েল খানা নাই যিটো পৰা ল'ৰা ছোৱালীৰ ইমিউনিটি বুষ্ট আপ হ'ব। সেইকাৰণে আমাৰ ঘৰত পোৱা ফল মূলেই হওক, আমাৰ যি নৰ্মেলি আমি খোৱা বোৱা কৰোঁ, মাছ মাংস কণী বা হাই প্ৰটিন ডায়েটৰ কথাটো খুব চলি আছে, যে হাই প্ৰটিন ডায়েট যদি আমি দিব পাৰোঁ তেতিয়াহ'লে হয়তো ইমিউনিটিটো আমাৰ বুষ্ট আপ হ'ব। এতিয়া হাই প্ৰটিন ডায়েটটো আমি ছাপ্লিমেণ্ট হিচাপে লওঁ? হাই প্ৰটিন ডায়েটটো ছাপ্লিমেণ্ট হিচাপে আমাৰ খাদ্য হিচাপে, যিটো আমাৰ যিটো নৰ্মেল পুষ্টিকৰ আহাৰত আপোনাৰ মাছ হওক, আমাৰ বজাৰত আমাৰ লোকেলি এভেইলেবল চিকেনে হওক, মাংস বা আমাৰ ৰেডমেডে হওক, বা কণী, যিকোনো কণী আমি যদি ভালকৈ লওঁ তে সেইটোখিনি যথেষ্ট। 2 নম্বৰতে ইয়াতে কথা আহি পায় যে ভিটামিনছৰ, এইবাৰ যিহেতু আমি দেখিছোঁ যে বহুত শতাংশ ল'ৰা ছোৱালীয়ে ভিটামিন খাই আছে, ভিটামিন চি দিয়া হৈছে, আৰু মানে বহুত বেছি ভিটামিন খাই আছে। ভিটামিনৰ ক্ষেত্ৰত যিখিনি আমাৰ চাইণ্টিফিক এভিডেঞ্চ এতিয়া আহি ওলাইছে, অকল ভিটামিন ডি দেখা হৈছে যাৰ গাত শৰীৰত 50 ন্যানোগ্ৰামতকৈ বেছি ভিটামিন ডি লেভেল থাকে, তেওঁলোকৰ ইমিউনিটিটো বেছি ষ্ট্ৰং হয় আৰু তেওঁলোকক কৰোনাই কিন্তু আক্ৰমণ কৰিব পৰা নাই। সেইকাৰণে ভিটামিন ডি লেভেলটো যদি ল'ৰা ছোৱালীৰ বেছি থাকে, সেইটো কাৰণে ভিটামিন ডি ছাপ্লিমেণ্টেশ্যনটোৱে কাম কৰিব। বিকজ যিখিনি সময়ত ল'ৰা ছোৱালী বাহিৰত যোৱা নাই, ৰ'দৰ পোহৰত খেলিব যোৱা নাই, বাহিৰত ঘৰৰ ভিতৰতে থাকিবলগীয়া হৈছে, চ' ডেফিনেটলি সিহঁতৰ ভিটামিন ডি লেভেলটো শৰীৰত কম থাকিব, আৰু সেইকাৰণে ভিটামিন ডি ছাপ্লিমেণ্ট দিলেও অলপ ইমিউনিটিটো বুষ্ট আপ হ'ব পাৰে। আমাৰ আন আন কথাৰ লগতে আমি প্ৰায়ে শুনিবলৈ পাইছোঁ যে আমি এইখিনি সময়ত আন এটা বিষয় খুব বেছিকৈ চৰ্চাত হৈছে, এইটো হৈছে ডেল্টা ভাইৰাছ। নিশ্চয় আপোনালোকেও জানিব বিচাৰিব যে আমাৰ এই ডেল্টা ভাইৰাছে আমাক কেনেধৰণে আক্ৰান্ত কৰিব, কিমান ভয়াৱহ হয়, অসমলৈ আহিছেনে নাই, এই সকলোখিনি কথা আহক আমি জানো এতিয়া। চ' আমি এতিয়া বৰ্তমান সন্মুখীন হোৱা নতুন মিউটেশ্যনৰ ভিতৰত হৈছে ডেল্টা আৰু ডেল্টা প্লাছ ভেৰিয়েণ্ট। এতিয়া আমি যেনেকৈ গম পাইছোঁ যে যিকোনো ভাইৰাছে প্লাছ যিটো কৰোনা ভাইৰাছ, এইটো RNA ভাইৰাছ বুলি কওঁ, ই আমাৰ শৰীৰত সোমাই যোৱাৰ পিছত ই আমাৰ শৰীৰৰ প্ৰটিনৰ লগতে লগ লাগি পেলাই নিজৰ প্ৰটিন এটা চিন্থেচিছ কৰে, আৰু নিজৰ প্ৰটিন এটা চিন্থেচিছ কৰি এটা সি নতুন এটা ভাইৰাছৰ ৰূপত নিজকে ওলাই লয়। নতুন ভাইৰাছৰ ভিতৰত যিটো ডেল্টা ষ্ট্ৰেইন আহিছে, ডেল্টা ষ্ট্ৰেইন প্ৰথম আমি আহোঁতে ভবা নাছিলোঁ যে ডেল্টা ষ্ট্ৰেইনটোৰ ইমান কিমান তাৰ মানে ইনফেক্টিভ কেপাচিটি, কিন্তু যিখিনি নতুন তথ্য আহিছে তাত 3টা কথা এতিয়া কোৱা হৈছে যে ডেল্টা ভাইৰাছটো বেছিকৈ ট্ৰান্সমিচিবল হ'ব, তাৰমানে খুব খৰকৈ ইজনৰ পৰা ইজনলৈ বিয়পাৰ বা সন্দেহ আছে। 2 নম্বৰতে কৈছে যে ইয়াৰ লাঙত যিটো ইনফেক্টিভ কেপাচিটি, ডেল্টা ভাইৰাছৰ কেপাচিটিটো বেছি, চ' সি হয়তো বেছি ছিভিয়াৰ ডিজিজ কৰিব পাৰে। 3 নম্বৰতে যিবোৰ এণ্টিবডি চিন্থেচিছ হয় বা যদি ডেভেলপমেণ্ট হয়, তাৰো ৰেছপন্সটো বডিত ডেল্টা ভাইৰাছৰ এগেইনষ্ট অলপমান কম, সেইকাৰণে হয়তো এই ডেল্টা ষ্ট্ৰেইনটোৱে আমাক এটা ক'ভিড ছিটুৱেশ্যনত আমাক আনিব পাৰে, হয়তো আমি আৰু ছিৰিয়াছ হয়তো বেমাৰ দেখিব পাৰোঁ।
সেইটো এনেকুৱা ধৰণৰ অলৰেডি আমি ব্ৰাজিলত দেখিছোঁ যে ব্ৰাজিলত যিটো গামা ষ্ট্ৰেইনৰ নতুনকৈ যিটো হেৰি হৈছে তাৰ হেৰি কিন্তু সংক্ৰমণৰ কাৰণে যথেষ্টখিনি মানুহৰ অলৰেডি সংক্ৰমণ হৈছে আৰু বহুত শিশু ল'ৰা ছোৱালীৰো সংক্ৰমণ আৰম্ভ হৈ গৈছে অলৰেডি আমি ইউকেটো দেখিছোঁ যে ৰিচেণ্টলি য'ত ইউকেত অলমষ্ট লকডাউন উঠাই দিব লৈছিলে তাত কিন্তু অলমষ্ট 10,000তকৈ বেছি কেচেছ ৰিচেণ্টলি ডেল্টা বা ডেল্টা প্লাছ ষ্ট্ৰেইনত পজিটিভিটি ৰেটটো বাঢ়িছে তাৰমানে হয়তো ইনফেক্টিভ কেপাচিটিটো ডিজিজটোৰ বেছি ইণ্ডিয়াত অলৰেডিটো ডেল্টা প্লাছ ষ্ট্ৰেইন পাইছে মহাৰাষ্ট্ৰত অলৰেডি ষ্ট্ৰেইনটো আছে অসমত যদিও আমি নিউজত শুনি আছোঁ যে ক'ৰবাত ক'ৰবাত পাইছে বুলি আৰু অলৰেডি ইণ্ডিয়াত বুলি এইটো ষ্ট্ৰেইন আছিলেই চ' কিন্তু এতিয়া সঠিককৈ আমি এতিয়ালৈ গম নাপাওঁ যে কোনখন ডিষ্ট্ৰিক্টত বা ক'ত এই ষ্ট্ৰেইনটো পোৱা হৈছে সেইকাৰণে ইমান বিশেষকৈ মই নাজানো এইটো শিশুৰ ক্ষেত্ৰত চাওক এতিয়া কথাটো হৈছে যিকোনো কৰ'না ভাইৰাছ ইনফেকশ্যনত আমি 3 ধৰণৰ ষ্টেজত বেমাৰটো দেখা পাওঁ আমাৰ ডাঙৰ মানুহৰ ক্ষেত্ৰত যেনেকৈ জ্বৰ চৰ্দি কাহ লৈ পেলাই প্ৰেজেণ্ট কৰে বাচ্চাৰ শিশুৰ ক্ষেত্ৰতো যিকোনো ফ্লু লাইক ইলনেছ বুলি কওঁ য'ত জ্বৰ হ'ব পাৰে চৰ্দি হ'ব পাৰে কাহ হ'ব পাৰে কিন্তু শিশু ল'ৰা ছোৱালীৰ আমি 2 নম্বৰতে আমি কিন্তু বমি আৰু পায়খানাটো এটা ধৰণৰ লক্ষণ হয় য'ত ল'ৰা ছোৱালীয়ে বমি পায়খানা লৈ পেলাই আমাক প্ৰেজেণ্ট কৰিব পাৰে এই বেমাৰটোৰ 3টা ষ্টেজ প্ৰথম ষ্টেজটো ফ্লু লাইক ইলনেছ য'ত বাচ্চাটোৱে জ্বৰ চৰ্দি কাহ বা বমি পায়খানা লৈ পেলাই প্ৰেজেণ্ট কৰিব পাৰে 2 নম্বৰ ষ্টেজটোতে লাং ইনফেকশ্যন ষ্টেজ য'ত ল'ৰা ছোৱালীৰ কাহ হোৱা শুকান কাহি থকা ৰাতি শুব নোৱাৰা ৰাতি শুই থাকোঁতে কাহি থকা লগত উশাহ নিশাহৰ কষ্ট পোৱা বা বাচ্চাটোৱে খৰ খৰকৈ উশাহ লৈ থকা বাচ্চাটোৱে বুকুখন বা পেটটো ফুলাই ফুলাই উশাহ লোৱা যদি এনেকুৱা দেখোঁ বা অক্সিজেন ছেচুৰেশ্যন যদি আমি দেখিছোঁ যিটো ছেচুৰেশ্যন যিটো বাচ্চাই নৰ্মেলি 95ৰ ওপৰত ৰাখিব পাৰে যদি ছেচুৰেশ্যন লেছ দেন 95 হৈছে তাৰমানে তাৰ লাংজত সংক্ৰমণটো আৰম্ভ হৈছে 3 নম্বৰ ফেজটোহে আমাৰ শিশুৰ ক্ষেত্ৰত ডেঞ্জাৰাছ যিটোক আমি হাইপাৰ ইমিউন ষ্টেজ বুলি কওঁ য'ত বডীয়ে নিজে এণ্টিবডি ডেভেলপ কৰা ষ্টেজ কৰে এইখিনি সময়তহে আৰু যিখিনি সময়ত কৰ'না ভাইৰাছটো লাহে লাহে শৰীৰৰ পৰা কমি আহে ত' ৰাতি পিছত যিখিনি সময়ত আপুনি নিগেটিভ দেখিব সেইখিনি সময়তে ল'ৰা ছোৱালীৰ হাইপাৰ ইমিউন ষ্টেজটোতে যিটো আমি MISC বুলি এটা কমপ্লিকেশ্যন ৰিচেণ্টলি দেখি আছোঁ তাত দেখোঁ যে ল'ৰা ছোৱালী খুব ছাডেনলি বহুত বেছি জ্বৰ আহে 103, 104 এনেকুৱা জ্বৰ আহে লগত জ্বৰৰ লগত শিশুটি খুব ইৰিটেবল কাণা কাটা কৰি থাকে বা শুব নোখোজে বা খুব বেছি শুই থাকে ড্ৰাউজি যিটো কওঁ আমি খোৱা বোৱা কমাই দিয়ে খুব ভাগৰুৱা নিচিনা কৰে খেলা ধূলা কৰিব নোখোজে বিচনাতে শুই থাকে তো এনেকুৱা ধৰণৰ লক্ষণ আমি দেখিব পাৰোঁ য'ত শিশুটিৰ মাল্টি ছিষ্টেম মানে বিভিন্ন অংগত ভাইৰাছটোৰ কাৰণে এফেক্ট হ'ব পাৰে যেনেকৈ যদি হাৰ্টত এফেক্ট কৰে সেইটো কাৰণে ব্লাড প্ৰেছাৰ কমি যায় বেবীটোৰ শকত যোৱা বুলি কওঁ আমি প্লাছ হাৰ্টৰ পাম্পিং এফিচিয়েঞ্চিটো কমি যায় ব্ৰেইনত এণ্টিবডি ৰেছপঞ্চৰ কাৰণে বাচ্চাটোৰ ছিজাৰ হ'ব বা মিৰ্গীৰ নিচিনা লক্ষণ লৈ পেলাই আমাক প্ৰেজেণ্ট কৰিব পাৰে লিভাৰত এফেক্ট কৰে যিটো কাৰণে আমি জণ্ডিচৰ নিচিনা লক্ষণ লৈ অহা দেখা পাওঁ ল'ৰা ছোৱালী চ' এনেকুৱা বিভিন্ন ধৰণে আমাক এটা শিশুৱে প্ৰেজেণ্ট কৰিব পাৰে এইখিনি MISC বা MISN যিটো আমি নিউ নেটত যিবিলাক জন্ম হোৱাৰ পৰা যদি প্ৰথম এমাহৰ শিশুত যদি দেখোঁ সেইটোক আমি MISN বুলি কওঁ আৰু যিটো আমি বাকী যিখিনি লেছ দেন 20 ইয়াৰ্ছৰ ল'ৰা ছোৱালীক যদি দেখোঁ সেইটো আমি MISC বুলি কওঁ এইটো আমাৰ ডেল্টা ভাইৰাছ বুলিয়েই নহয় যিকোনো কৰ'না ভাইৰাছৰ পিছতেই বেছি হ'ব যোৱা বছৰ আমি প্ৰথম ৱেভত কম শতাংশ ল'ৰা ছোৱালী দেখিছিলোঁ এই বছৰ আমি যথেষ্ট বেছি দেখিছোঁ থাৰ্ড ৱেভত আমাৰ এক্সপেক্টেশ্যনটো হৈছে যে আমি থাৰ্ড ৱেভত বেছি দেখিম যদি ল'ৰা ছোৱালীৰ সংক্ৰমণটো বেছিকৈ হয় সেইটো ল'ৰা ছোৱালীৰ মাইল্ড বা এছিম্পটমেটিক ডিজিজ হৈ যাব আৰু সিহঁতৰ ইমিউন ৰেছপঞ্চৰ কাৰণে হয়তো আমি MISC কেচেছ বেছিকৈ দেখিব পাৰোঁ প্ৰথম কথা যে আমি শিশুটিক যদি কৰোণাৰ পৰা বচাই ৰাখিব পাৰোঁ সেইটোৱে আমাৰ প্ৰথম লক্ষণ হ'ব 2 নম্বৰতে আমাৰ দায়িত্ব হ'ব যাতে আমি দেউতাক মাকে কোভিড প্ৰট'কল মানি চলোঁ ভেকচিন চবেই লওক 18 বছৰৰ পৰা যিখিনি মানুহ এতিয়া পাই আছে আৰু যেতিয়া ল'ৰা ছোৱালীৰ আহিব তেতিয়া আমি ভেকচিন দিবই লাগিব সেইখিনি আমি ভেকচিন চবেই ল'বই লাগিব আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যদিও এতিয়া ইনফেকশ্যন ভেকচিন নাই কিন্তু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 2টা ভেকচিনৰ কথা কোৱা হৈছে এটা নিউমনিয়া ভেকচিনৰ কথা কোৱা হৈছে আৰু এটা ফ্লু ভেকচিনৰ কথা কোৱা হৈছে যিহেতু নিউমনিয়া বা ফ্লু ভেকচিন ভাইৰাছটোও আমাক লাঙত এফেক্ট কৰে আৰু নিউমনিয়াটো এটা বেক্টেৰিয়েল ইনফেকশ্যন ইও লাঙত এফেক্ট কৰে চ' সেইকাৰণে আমি শিশুটিক যদি এই এটা বেমাৰৰ পৰাও বচাই ৰাখিব পাৰোঁ তেতিয়া কৰোণাৰ পৰা সংক্ৰমণ হোৱাৰ হাৰটো কমি আহিব আৰু বহু সময়ত ফ্লু ভাইৰাছৰ ভেকচিনটো বা এইটোও দেখা হৈছে ই এটা ক্ৰছ প্ৰটেক্টিভিটিও ফ্লু কৰোণাৰ এগেইনষ্টে দিব পাৰে সেইকাৰণে ফ্লু ভেকচিনটো আমি প্ৰায় চব ল'ৰা ছোৱালীকে দিয়া হৈছে ভাৰতবৰ্ষৰ এতিয়া খুব গভৰ্ণমেণ্টেও খুব কৈ আছে চব ল'ৰা ছোৱালীকে দিব লাগে চ' আমি যদি এইখিনি যিখিনি ল'ৰা ছোৱালী যদি ভেকচিন পোৱা নাই এইখিনি ল'ৰা ছোৱালী যদি ফ্লু ভেকচিনটো দিয়া হয় তেতিয়াহ'লে হয়তো আমি কম কিছু পৰিমাণে কৰোণা ভাইৰাছৰ ইনফেকশ্যনৰ পৰা তেওঁলোকক বচাই ৰাখিব পাৰি কমা বয়সৰ ওপৰৰ পৰা 20 বছৰ বয়সলৈকে ল'ব পাৰে আপুনি ময়ো ল'ব পাৰোঁ আচ্ছা তেনেহ'লে এই ভেকচিনে যথেষ্টখিনি এই ৰোগটো হোৱাৰ পৰা অলপমান বচাই ৰাখিব আৰু বাকীখিনি হৈছে ঘৰৰ সজাগতা ঘৰৰ সজাগতাটো আমি নম্বৰ ওৱান বহুত গুৰুত্বপূৰ্ণ কথা ক'লে আৰু মই আশা কৰোঁ আপুনি আজি যিকেইটা আমাক পইণ্ট কৈছে সেইকেইটাই কিন্তু মূলতে থাৰ্ড ফেজৰ পৰা বচাৰ আটাইতকৈ ডাঙৰ
গতিকে আৰু এইখিনি সময়ত আমি আৰু এটা শুনিছিলোঁ যে স্কিনত কিছুমান ফাংগাছ, এইকেইদিনত আমি প্ৰায় সেয়া শুনিছোঁ য়েল্ল' ফাংগাছ বা এনেকুৱা ধৰণৰ, এই ক্ষেত্ৰত আপুনি কি কওক? শিশুৰ ক্ষেত্ৰত আমি যিটো মিউকৰ মাইক'ছিছ বুলি যিটো কোৱা হয় এটা ফাংগেল, বিকজ ডাঙৰ মানুহৰ ক্ষেত্ৰত বহুত সময় এছ'চিয়েটেড মানে আপোনাৰ কোমৰবিডিটি থাকে, যাৰ ডায়েবেটিজ আছে, খুব বেছি যিটো যিবিলাক ষ্টেৰইড ইউজ কৰা হয় সেইবিলাকৰ কাৰণে হয়তো ইমিউন ছিষ্টেমটো উইক হৈ থকাৰ কাৰণে বহু শতাংশ মানে এডাল্টছত আমি এই মিউকৰ মাইক'ছিছৰ ইনফেকশ্যনটো দেখা হৈছে। প্লাছ বহু ধৰণৰ কাৰণ দিয়া আছে, অক্সিজেনৰ পৰাই আহিছে নেকি, অক্সিজেনৰ যিটো লিকুইড হিউমিডিফিকেশ্যনৰ কাৰণে ইউজ কৰা হয় তাৰ পৰাই ইনফেকশ্যন গৈছে নেকি, বহু সময়ত ৰিপিটেড ইউজ অফ মাস্কৰ কাৰণে ইনফেকশ্যন হৈছে নেকি, চ' এনেকুৱা বিভিন্ন কাৰণত ধৰা হৈছে যে এনেকুৱা হৈছে। কিন্তু শিশুৰ ক্ষেত্ৰত এতিয়ালৈকে ৰিপৰ্টেড কেচেছ ইমান নাই, চেন্নাইৰ পৰা এটা নে দুটা কেছ আছে, কিন্তু তাৰ বাহিৰে আমি এতিয়ালৈকে মিউকৰ মাইক'ছিছ কেছেছ এটলিষ্ট অসমত আমি দেখা নাই বাচ্চাৰ ক্ষেত্ৰত, যদিও এডাল্টত পাইছে অসমত। দুই নম্বৰতে আমি অকল মিউকৰ মাইক'ছিছে নহয়, কৰোণা ভাইৰাছে কিন্তু বিভিন্ন ধৰণৰ স্কিন এলাৰ্জিলৈও প্ৰেজেণ্ট কৰিব পাৰে। এইবছৰ আমি দেখিছোঁ যে যিবিলাক আমি হাইভছ বুলি কওঁ মানে আৰ্টিকেৰিয়া বুলি কোৱা হয়, যেনেকৈ আমাৰ যদি বিচাৰি ডাকে ৰঙা পৰি ফুলি ফুলি উঠে, তেজ জমা হোৱাৰ নিচিনা হয়, বা বিভিন্ন ধৰণৰ জেগাত ফুলি ফুলি উঠা, খজুৱাই থকা, চ' এনেকুৱা ধৰণৰ লক্ষণৰ আমি বহু ধৰণৰ বেমাৰী দেখিছোঁ, ল'ৰা ছোৱালী আহিছে আমাৰ হাতত য'ত আমি বেলেগ কাৰণ বিচাৰি পোৱা নাই, পিছত যেতিয়া টেষ্ট কৰি দেখিছোঁ তেওঁলোকৰ কৰোণা ইনফেকশ্যন হৈ আছে, বা কৰোণা ইনফেকশ্যন হৈ যোৱাৰ পিছত তাৰ ছাইড ইফেক্ট হিচাপেও এনেকুৱা ধৰণৰ স্কিন মেনিফেষ্টেশ্যনলৈ আহিব পাৰে, এনে হোৱাৰ সম্ভাৱনা আছে আছে আছে। আপুনি খুব সুন্দৰকৈ কথাখিনি আমাৰ দৰ্শকসকলক জনালে, তাৰ কাৰণে আপোনালৈ ধন্যবাদ থাকিলে, কাৰণ এইখিনি সময়ত আমি সকলোৱে আপোনালোকৰ ওচৰতে আমি সকলো আশাবাদী, আপোনালোকে যেনেধৰণে পৰামৰ্শ দিব, মই ভাবোঁ যে এই পৰামৰ্শখিনি যদি আমি প্ৰত্যেকজনে আমি যদি মানি চলোঁ তেনেহ'লে নিজৰ লগতে পৰিয়ালক আৰু লগতে নিজৰ ঠাইখনক আমি বচাব পাৰিম। গতিকে এইখিনি সময় দিয়াৰ কাৰণে আপোনালৈ বহুত বহুত ধন্যবাদ, থেংক ইউ।